2027 চনত মুকলি কৰা হ'ব আকাশমার্গত প্ৰথমখন হোটেল। আপুনিও জুন তৰাৰ সৈতে কথা পাতিব বিচাৰে নেকি? সদায় নিজে জ্বলি আনক পোহৰাই ৰখা বেলিটো ওচৰৰ পৰা চাবলৈ মন নাযায়নে? বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ বিকাশে আমাক ইমান আগুৱাই নিছে যে মাটিৰ মানুহে এতিয়া অতি সহজেই আকাশৰ কথা ভাবিব পৰা হ'ল। নতুন নতুন চমক সৃষ্টি কৰি বিশ্ব দৰবাৰত নিজক প্ৰতিষ্ঠা কৰিব পৰা হ'ল। এয়াই পৰিৱৰ্তন। এই পৰিৱৰ্তনত সোণত সুৱগা চৰাবলৈ বৈজ্ঞানিক আৰু গৱেষকসকলে অত্যাধুনিক পদ্ধতিৰে নিৰ্মাণ কৰিবলৈ ওলাইছে প্ৰথমখন আকাশমাৰ্গৰ হোটেল। 2026 চনত আৰম্ভণি হ'বলগীয়া এটা প্ৰজেক্ট অনুসৰি অৰ্বিটেল এছেম্বলি কৰ্পৰেচন নামৰ পৃথিৱীৰ সৰ্ববৃহৎ কনষ্ট্ৰাকশ্যন কোম্পানীয়ে নিৰ্মাণ কৰি উলিয়াব ভয়েজ ষ্টেচন নামৰ হোটেলখন, য'ত একেলগে 440 জন লোক থাকিব পাৰিব। এই হোটেলখনত থকা খোৱাৰ সুবিধা থকাৰ উপৰিও ইয়াত বাৰ, ৰেষ্টুৰেণ্ট, লাইব্ৰেৰী আৰু থিয়েটাৰো উপলব্ধ আছে। ইয়াৰ কিছুমান বিশেষ কথা জানো আহকচোন। ইয়াত কৃত্ৰিম মাধ্যাকৰ্ষণিক শক্তিৰ প্ৰয়োগ কৰা হ'ব যাতে ইয়াত থকা লোকসকলে পৃথিৱীৰ দৰেই সকলো বস্তু উপভোগ কৰিব পাৰে। বৃত্তাকাৰ এই হোটেলখন সকলো সময়তে পৃথিৱীৰ ওপৰত ঘূৰি থাকিব যাতে সকলোৱে মহাকাশৰ সৌন্দৰ্য উপভোগ কৰিব পাৰে। থকাৰ উপযোগী কোঠাবোৰত আইনাৰ খিৰিকীৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। পৃথিৱীৰ দৰে সকলোৱে মুকলি মনে সকলো বস্তু চাব পৰাৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। এখন বিশেষ বিমানেৰে যাত্ৰীসকলক অনা নিয়াৰ সুবিধা কৰি দিয়া হ'ব। কেৱল সম্ভ্ৰান্ত ঘৰৰ মানুহেই নহয়, মধ্যবিত্ত শ্ৰেণীৰ লোকেও এই হোটেলৰ আমেজ ল'বলৈ সক্ষম হ'ব। নিউজ ডেস্ক, টাইমছ, গুৱাহাটী।